অসম আৰু অসমীয়া সুৰক্ষিত ভৱিষ্যত একমাত্ৰ কবচ হিচাপে আৰু কবচ হিচাপে ৰাষ্ট্ৰীয় নাগৰিক পঞ্জী যোৱা 30 জুলাইত প্ৰকাশ পালে। সেইবাবে আমি উচ্চতম ন্যায়ালয়ৰ তত্বাৱধানত চলি থকা অসম চৰকাৰে নাগৰিক পঞ্জীৰ প্ৰকাশৰ বাবে সচেতন নাগৰিক মঞ্চৰ অসমে অশেষ ধন্যবাদ জনাইছোঁ আৰু লগতে ৰাজ্যিক সমন্বয়ক প্ৰতীক হাজেলা দেৱকো আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু লগতে চৰকাৰ প্ৰশাসন লগতে অসমৰ আৰক্ষীকো আমি কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ তেওঁলোকৰ সফলতাৰ জৰিয়তে। তেওঁলোকৰ ইয়াত বহুত আপোনাৰ সফলতা আছে তেওঁলোকৰ।